এ পৰম চিৰায়ু যিটো মুকুন্দুত মিকন্দুত নয় এ মাৰ্কণ্ডেয় নামে যাক জগতে জানয় নমতে কল্পান্তত আছিলায়ে কলে কিমতে বতিলা সিটো একাৰ্ণ বজলে আমাৰ অকুলতে শুয়া আছে উৎপন্ন ভৈলন্ত কিমতে প্ৰলয়ত দৰিখন উদাপিও শুৱে নতু একোৱে প্ৰলয় এ নঘটেই হব কথা মিলিল সংশয় এ কহিও কহুত সিটো এ ভাৰ্গৱ মহন্তে এ ভয়ংকৰ একাৰ্ণৱ জলত ভ্ৰমন্তে ৰাম বটপত্ৰ পুতে কৰি আচন্ত হয়ন কেনে পাইলা বাল মুকুন্দ গদৰিখন ইহাকে শুনিতে আছে উৎসুকে প্ৰধান সেদিও সংশয় তুমি সুত সৰ্বজান আপুনি পণ্ডিত জানা পুৰাণ বহুত এ দিলন্তয়তৰ পাছে হেন শুনি সুত এ কৰিলা প্ৰশ্ন যিটো ঋষি মহাশয় এ শুনন্তে লোকৰ পাপচয় ঐক্যয় অজাত নাৰায়ণ কথা চৈ পৰতে ক এহিকে নাকি বেপাৰে কলিৰ পাতে ক মাৰ্কেন্দ্ৰ ঋষি মায়া দেখিবা কলাগি মাধৱ আৰাধিলৈ লন্ত বৰ মাগি মায়তে দেখিলা পাছে সাত গোটা কল্প এ শুনা যেন পীড়া পাইলা নুহিহিটো অল্প এ উপৰি আমাৰ কন্দে অলভি সংস্কাৰ পঢ়িলা বেদ কলয়া কুলৰ আচাৰ বৰ মনস্তিক পাছে ভৈলা ব্ৰহ্মচাৰী কৰে কমণ্ডল দণ্ড মাথে জটাধাৰী কটিত বাকলি বস্ত্ৰ কুশৰ মেখলা অজিন উতৰি টান হাতে অক্ষমালা জয়গ্নি গুৰু বিপ্ৰ আতে অনুপাতে হৰিক সন্তনিত উভয় সন্ধ্যাতে দুয়ো বেলা ভিক্ষা মাগি গুৰুক যুগান্ত গুৰু অনুমতিয়ে শেষ সন্ধ্যা শান্ত মতে মাৰ্কেন্দ্ৰ পইচা আচৰি দশ কোটি বৰিষয়া ৰাধে দেৱ হৰি বাহন দেখে যাই নিতে কৃষ্ণ কয় চুক জিনিল ভকতি বলে দুৰ্জন মিত্ৰ ব্ৰহ্মাহৰ বিগুদক্ষ আনুহৃদয় দেখিয়া তপস্যাতি ভৈলন্ত বিস্ময় নিয়ম সংযমে ব্ৰহ্মচৰ্য ব্ৰত ধৰি একান্তে চিন্তন্ত সদা মনে মহাহৰি এহিমতে ধ্যানতে মিকন্দুত নয়ৰ বহি গৈল কাল পাছে স্বয়ং মন্তৰ সপ্তম মনুত পাছে দেৱ পুৰন্দৰ মহাভয় ভৈল দেখি পইচা বিস্তৰ এখোৰে যেন তপইটো মিকন্দুত নয় মুৰৈন্দ্ৰ পদ কাশী লৈ বেক নিশ্চয় এ সৰুৱাইলো দণ্ডপাত পুৰী অমৰাৱতী ও সৰুৱাইলো ইটো অপেশ্বৰাক সম্পত্তি ৰাতি দিনে টান চিন্তা নগুচহিয়াত কিমতে কৰিব এবেত পইচা বিঘাত লৈ বেপাৰে কাহি আখি তলৈক সম্প্ৰতি সেনকে কৰিলে আবে বিধি বিসংগতি মূৰ জমকাল ভৈলা মিকন্দত নয় হেন মনে গুণতে দেখতে তমুময় এ শুনা সভা কদমদ মহাভাগৱত এ পৰময় অমৃত ইটো সংসাৰ মধ্যত ব্যাকৰণ ভৰি এক দেখাকে ন স্বাদ সংসাৰ তাপক কৰ তিলে স্বাদ বিষয় সম্বন্ধ মহা আপদ ঘৰ
আন কোন নাহি সুখ দেখে হে ৰাম কেনেকে আনন্দ মিলৈ কেনেকে বিঘাত ইটো কৃষ্ণ কথা সুখ সাগৰ হে কৃষ্ণ বিষ্ণু জগতৰ নাথ হে প্ৰাণ প্ৰভু মই পৰময় নাথ হেনমতে শিখা মোক দিওয়া স্বামী অৰুণ চৰণ যেন নপাহৰো আমি তোমাৰ কথাটো কৰ্ণহততে থাকোক তোমাৰ ভিতৰ সংগ সদানো গছক বচনে নেৰোক দিনে ৰাতি তো নাম রেবেখে নিস্তর লাগে বোলা রাম রাম হরি রাম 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 ছবি এ রাম নিগতি হুত শুনা শুন কল্প মুখে ঋষি যেন কথা ভৈলতা তপৰে পৰম বিষাদ মনে নাহমে মদন আনি দেখিলা পুৰন্দৰে শুনেও মদন মন্দ বায়ু বিদ্যাধৰ হব বসন্ত কুকিল লোভমোহ যেন তেন মতে পৰা গয়া তপভংগ কৰা কৰৰিষি মুক মহাদ্ৰোহ ৰাম হেৰয় পেচৰি লোক আপদে উদ্ধাৰা মুক ই কৰা গয়া ঋষিত মোহিত এ বসন্ত মলয় বাব লুকুকি কুকিল হতৰে যাব হে ঋষিৰ মথিব গৈলা চিত্ৰ এখেন শুনি কামদেৱ ইন্দ্ৰক কৰিয়া খেব এ গগনে চলিৰা পিন্ধি কাছ এ তাহান যোগান ধৰি লয়লাখে বিদ্যা ধৰি কতো আগ কতো ভৈলা পাছ হেমন্ত পৰ্বতৰ উত্তৰ পাছত আছে মাৰ্কেন্দেৱ ঋষিৰ আশ্ৰম পুষ্প ভদ্ৰা নদীততে প্ৰকটে প্ৰকাশ মনো পথাৰৰ স্তম্ভ মনোৰম আনো অসংখ্যাত ঋষি হৰিকে নিবাসকৰ বেদধ্বনি শুনি তাৱে ঠাৱে কতো যুগ অভ্যাস হয় পৰম ভকত ছয় আনন্দে গোবিন্দ গুণ গাৱে ৰাম পূৰ্ণ বিফলতা তাৰ ফলে ফুলে জাতিস্কাৰ এ যেন কল্পতৰু বস্ত্ৰ ভাৱ এ আছই যত সৰোবৰ নিৰ্মল প্ৰবিত জল পদ্মবনে সংহৰ আৰাৱ পুষ্পৰসে হুয়া মাত্ৰ গুঞ্জৰে ভ্ৰমৰ যত কুকিলৰ কহু কুহুনাদ এ প্ৰমত্ত ময়ূৰ ছয় উৎসুকে নাচিয়ন্তে আছে মিলৈ মহামনত উদ্মাদ ৰাৱে সুগন্ধি তল পাতল লহ বহে তাতে মনত বহাও কাম ভাৱ অৱখান ভৈল দিন চন্দৰ উদয় দেখি আনন্দে চতকে কাহৰাও শীতল দীপিতি আদি প্ৰকাশে পুষ্পিত বন তাৰ গন্ধে দহুতি খবাখে কৰৈ কান্তিত পুবন কুমুদ উৎপল যেন সুহৃদ চন্দ্ৰ কচাই হাখে ৰাম সেই সময়ত দৈত্য মিলিল
দন আহি অপিছৰা সমূহ হিত এ কুকিল বসন্ত বাব মলয় মদন আহি এ পৰময় উন্মাদক পৰিচিত মাৰ্কণ্ডেয় ঋষিৰাজ পূজাৰ কলিকাছ এ বহিয়া সাথিৰ কৰিকায় এ নিৰোধিয়া মন প্ৰাণ কৃষ্ণ অন্ত ধ্যান যেন মতি মন্ত্ৰয় অগ্নি প্ৰায় দেখিয়া ইন্দ্ৰগণ পৰম উৎসাহ মন পাতিলন গণাত টান আগে গন্ধৰ্বে মৃদংগ বাৱে বিদ্যাধৰী হবে গাৱে উষায় আপন সম অনুৰাগে কটাই খেনি দেখি হাসে আতিশয় লয় লাখে অপেশ্বৰী হবে কৰে নিত্য বহয় মলয়া বাহাব কুকিলে দিবে ৰাৱ নটলে তথাপি টান চিত অপবন্ধিয়া লোভ মোহ বসন্ত মলয় বাহ হবে মেলে মনক চালয় বকিয়াই শংকৰী কৃষ্ণৰ চৰণ চিন্তি দানয়ে কুলুম নলৰয় তালকৰ তাল চুমকি উৎসুকে আনন্দে বালা বজায় মধুৰ মহামন্ত্ৰ মদনৰ শিখা ধৰি কুহু কুহু নাদ কৰি কুকিলে শুনাৱে যেন যন্ত্ৰ নাচে অপেশ্বৰী বেৰি কটু কুলে ভন্তা খেদি কৰো সখে খোপাৰ মালতে পৰৈ উচ্চ কুচমলে কেৱলে ভন্তা কমলে আতি লয় লাখে কৰে গতি হালে আতি কুশকতি মেখলা পৰয় চিন্দি উৰুৱাইলে পষ্টক বতাহে গুইপ অংগ হুৱে উদি কটু থাকে চকু মুদি ঋষি কণি ৰাখি কটু হাসে ৰমে কামদেৱ ধনুধৰ জুৰিলন্ত পঞ্চহৰ ব্ৰহ্মতুল গজিতু ঘঞ্চ সংগোপন হনুমন সন্দীপন পতাপন সমদন নাময়ে হি পাঞ্চ এ বামন ভৰিয়া গৰি ধনুক ভৰিয়া ধৰি আচৰিয়া তপৰ বিক্ষত বিবখ পৱধিয়া চিত প্ৰাণ পহৰিলা পঞ্চবান মদনে ঋষিক কৰি লক্ষ্য ৰাম নচলে তাহান অংগ নকৰিলে ভুৰি ভংগ লেখা কেনে ভকতিৰ বল পৰাক্ৰম ভৈল ব্যৰ্থ দৰিদ্ৰৰ মনোৰথ যেন হুৱে আপুনি বিফল ইন্দ্ৰ কিংকৰ চয় বোলৈ হুৱে মহাভয় আহাংক মোহিবে কাৰ বাপে নলৰিলে একো অংগ তপস্যা নভৈল ভংগ এবে নষ্ট হুইবে চন্দ্ৰ হাপে হিৰণ লিখিৰ মুখ খচাই পাছ ভৰি গুচি যায় বাজ হুইয়া লৰি পলাৱে পেলায় নাচৰু কাছ উলতি নচাৱে পাছ অমৰাৱতী নপালন্ত যাৱে উঠ কণ্ঠ শুকাই দেখ দুখে নিচা কবজাৰী ৰুখে বিপন্ন বদন যেন মৰা ইন্দ্ৰ কপনা বিপাছে বখিলা তাহান কাছে হে মদন পৱন পেচৰা ৰাম কহিলা বেদান্ত জয় শুনিল ভয় ভয় আৰু মোৰ নাই ৰখা হেতু ভৈল মৰণৰ ঘাট হেৰুৱাইল দণ্ড পাত ঋষি ভৈল মূৰ ধুম কেতু
সুখ শান্তি নাহি আর গুণে গুণে অন্ধকাৰ দেখন দেখে নপাল উপায় অন্ন পানী নুৰুচয় হাত ফুট নুগুচয় চিন্তা দুখে দণ্ডে যুগ যায় দুলৰি শুনা ভাষণ কৃষ্ণ কথা পদ ইন্দ্ৰৰো দেখা বিলাই যি বেলা সম্পদ সেহিকে আপদ আত্মসুখ শান্তি নাই যেন ছায়া বাজি মায়া আছে হাজি জীৱন জলৰ ৰেখা পত্নী পুত্ৰ ছয় আগতে মৰয় দেখিও তাকনে দেখা ৰাম মিলিবে মৰণ যমৰ কৰণ অৱশ্যে যাইবা লাগে জানি বুদ্ধ জন কৃষ্ণ চৰণ জানতে ভজা অনুৰাগে পুৰা নাম গাই এতে কহায় হুইবন্ত গৰুকে টুক আন্তে দিয়া চিত দুৰ্গুৰ পলিত নাহি আন ৰক্ষা হেতু কৃষ্ণ কৃষ্ণ বৈকুণ্ঠ মুৰাৰে দিন দুখ বিনাশন মই অধৰ্মত বান্ধৱ মাধৱ সুয়োগ হেন প্ৰসন্ন যেন তেন মতে তোমাৰ চৰণ পংকজ তমূৰ মতি নেৰুক সদায় তেবে হেৰায় দুৰ্ঘুৰ ইটো দুৰ্গতি হে ৰাম তোমাৰ চৰণে গৈলো বিক্ৰয় কৰা মোক পৰিত্ৰাণ সংসাৰ তাপত নিস্তাৰি বেহেন নেদেখো হৃদয়ান অৰুণ চৰণ চিত্তত থাকুক কৃষ্ণ মুখে নচাৰুক নাম গতি মোৰ হওক সদা বুলিওক নিৰন্তৰে ৰাম ৰাম হৰি ৰাম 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 কৃষ্ণ পৰ গলতি হুত শুনা কথাত পৰে কৰিল উৎপাত যত ইন্দ্ৰৰ কিং কৰে তথাপিনো তিলকুদমি কলু পুত্ৰ নুহিতো আচাৰ্য একান্ত ভকতৰ হে ৰাম কৃষ্ণৰ চৰণত চিত্ত নিবেখি হাই খাট নকৰিলা ভৰি ভঙ্গিন্দৰ মায়াত দিব নাৰী হবে দৰ খাইদ কাম ভাব নতলিল মেৰু যেন বিষ নিৰবাৱ
নিয়মে সংযমে আতি চিত্ত বৈশ্য কৰি চিন্তি আশা বিষ্ণুকৰ নিবিড় ধ্যান কৰি পৰমহংস হুয়াৰী ক্ষীৰ সেৱাত ভৈল নৰ নাৰায়ণ আগতে সাক্ষাৎ হে ৰাম শুক্ল কৃষ্ণ মূৰ্তি দুই মহামনোহৰ প্ৰকাশে বদন দৈৰু যেন হৰধৰ এই ক্ষত সহিত মুখ পংকজলোচন দৰ্শনে হৈব মহাপাতক মোচন সাৰসতু ভুজ দুৰু বলিত সমান কৃষ্ণ হাৰ সমহৰিৰত পৰিধান দণ্ড কমণ্ডলু অক্ষমালা আৰু কুশ বেশ ধৰি আশা দুয়ো পৰম পুৰুষ হে ৰাম বান্ধি চামে খলা কটি কত কয়া ভৰি কান্দে নৱগুণ দৈৰ অজিন উত্তৰে তপৰ প্ৰভাৱে যেন বিজুলি প্ৰকাশে তাহান যাই দুৰ্গ নয়ন ভাগে মায়ায়ে স্বযন্ত্ৰ যিটো ইটো জগত ব্ৰহ্মা হৰে কৰে যাৰ পাৰে অৱনত হেন ঈশ্বৰৰ ৰূপ নাৰায়ণ ঋষি দিলা দেখা মাৰ্কেন্দেয় ঋষি কহৰিষি হে ৰামে চকু মেলি চাইলা বাছে মি কন্দুৰহুত নৰ নাৰায়ণ ৰূপ দেখি অধুভূত মিলিল ভম উঠিলা হাতে বেঠে দণ্ডৱতে পৰি প্ৰণামিলা নমাই মাথে মহাদৰে পৰি আছা কতো ক্ষণ চকু মেলি চালা প্ৰাণ প্ৰভুৰ চৰণ দেখিলা পাৱৰে পৰা বয়ন জোৰাইলা অমৃত পৰি যেন তনু মন হে ৰামে দ্ৰবিল হৃদয় ভৈলা ৰোমাঞ্চ শৰীৰ ধাৰায়ে নিগৰ দুয়ো নয়ন নীৰ উপজিল প্ৰেম ভাৱ পৰম হৰিষি আউৰ চাহি বাক দুইকো পুন পাইৰন্তৰিষি আখি মুখ মচি পাছে চিত থিৰ কৰি গীতাঞ্জলি পুলিলা বচন ধীৰে ধীৰ হলোটকে নিৰুধ কণ্ঠ বাক্য গদ গদ নমো নমো দুয়ো ঈশ্বৰৰ পাদ পদ্ম আখনে বখালা দুয়ো ভৈলা নম্ৰ ভাৱ লৈলা পাদু ডক দুয়ো পখালিয়া পাৱ পাদ্য বেদ চন্দন পুষ্পে গন্ধে অৰ্চিলা চৰণ দুয়ো অনেক প্ৰবন্ধে সুখে বসি আশা যেন দুই পূৰ্ণ কাম দেখি মাৰ্কেন্দেয় দুনা কৰিলা প্ৰণাম ধৰি গীতাঞ্জলি জানো পাই আছে ঋষি হোয়া অৱনত তুতি বুলিলা হৰিষে কৰতুতি কিমতে তুমি নিজ আয়ু তোমাৰে কৃপাতে সংসৰে প্ৰাণ বায়ু